আমিও সংবাদ মাধ্যমৰ জৰিয়তে দেখিবলৈ পাইছোঁ যে বড়োলেণ্ড লিবাৰেশ্যন আৰ্মি নে বি এল এ তেনেকুৱা নামৰ এক উগ্ৰপন্থী সংগঠন পৃথক বড়োলেণ্ড গঠনৰ দাবী লৈ ইতিমধ্যে বিটিচিত আত্মপ্ৰকাশ কৰিছে। এই ক্ষেত্ৰত আমি স্পষ্ট কথা এ বি এম চিয়ে বিটিচি অঞ্চলত পিচফুল কো এক্সিষ্টেণ্ট বিচাৰোঁ, শান্তিপূৰ্ণ সহাৱস্থান আমি বিচাৰোঁ। যেতিয়া 2020 চনত বি টি আৰ চুক্তি হৈছিল, এন ডি এফ বি চাৰিওটা ফেকশ্যন এফ চি ইউ বি পিৰ মাজত, ভাৰত চৰকাৰ অসম চৰকাৰৰ মাজত যেতিয়া চুক্তি হৈছিল, তেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হওক বা বিটিচিৰ বৰ্তমান শ্ৰী প্ৰমোদ বড়ো ডাঙৰীয়া স্পষ্টভাৱে কৈছিল যে এইখনে ফাইনেল এণ্ড কম্প্ৰেহেনচিভ পিচ একৰ্ড। কিন্তু শান্তি চুক্তি হোৱাৰ পিছতো আমি দেখিবলৈ পালোঁ এন এল এফ বি হওক বা তেনেকুৱা পৰৱৰ্তী সময়ত আৰু বিভিন্নটা উগ্ৰপন্থী সংগঠন পৃথক বড়ো ৰাজ্য গঠনৰ দাবী লৈ কিন্তু আত্মপ্ৰকাশ কৰিছে। পৰৱৰ্তী সময়ত বিভিন্ন উগ্ৰপন্থী সংগঠন ইয়াত ডেজিগনেটেড কেম্পলৈ বা তেখেতসকল আত্মসমৰ্পণ কৰি উভতি আহিছে। তো এই ক্ষেত্ৰত আমি এক ৰাজনৈতিক ষড়যন্ত্ৰ ইয়াত আমি দেখিছোঁ। আমাৰ কথা স্পষ্ট, আমি শান্তি বিচাৰোঁ। বি টি চি অঞ্চলৰ জনগণৰ ওপৰেৰে বহুতো ইয়াত অত্যাচাৰ, বিভিন্ন ইয়াত ঘটনা পাৰ হৈ গৈছে, বহুতো ধুমুহা পাৰ হৈ গৈছে। বি টি চি অঞ্চলৰ সৰ্বস্তৰ সাধাৰণ জনতাই শান্তি বিচাৰে আৰু শান্তি ৰক্ষাৰ ক্ষেত্ৰত চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰি বি টি চিখন অস্ত্ৰমুক্ত কৰি তোলক, সন্ত্ৰাসমুক্ত কৰি তোলক। আৰু প্ৰমোদ বড়ো ডাঙৰীয়াই যি শান্তিৰ শ্লোগান দিছিল, প্ৰকৃতাৰ্থতে শান্তি ৰাজপথত তথা এই অঞ্চলত ৰূপায়িত কৰক, নহ'লে শান্তিৰ শ্লোগান দিয়াৰ কথাষাৰ কিন্তু কোনো ধৰণৰ ভেলু নাথাকিব, শান্তি চুক্তিৰো কিন্তু কোনো ধৰণৰ ভেলু নাথাকিব। চৰকাৰক আমি দাবী জনাইছোঁ, গৃহ বিভাগক দাবী জনাইছোঁ, বি টি চিৰ শান্তি ঐক্যত আঘাত হানিব পৰা কোনোবা শক্তিয়ে হাতত অস্ত্ৰ লৈ বেআইনীভাৱে যদি কিবা কৰিব বিচাৰিছে, চৰকাৰে কঠোৰভাৱে আইনীভাৱে দমনৰ ব্যৱস্থা গ্ৰহণ কৰক। আমিও সংবাদ মাধ্যমৰ জৰিয়তে দেখিবলৈ পাইছোঁ যে বড়োলেণ্ড লিবাৰেশ্যন আৰ্মি নে বি এল এ তেনেকুৱা নামৰ এক উগ্ৰপন্থী সংগঠন পৃথক বড়োলেণ্ড গঠনৰ দাবী লৈ ইতিমধ্যে বিটিচিত আত্মপ্ৰকাশ কৰিছে। এই ক্ষেত্ৰত আমি স্পষ্ট কথা এ বি এম চিয়ে বি টি চি অঞ্চলত পিচফুল কো এক্সিষ্টেণ্ট বিচাৰোঁ, শান্তিপূৰ্ণ সহাৱস্থান আমি বিচাৰোঁ। যেতিয়া 2020 চনত বি টি আৰ চুক্তি হৈছিল, এন ডি এফ বি চাৰিওটা ফেকশ্যন এফ চি ইউ বি পিৰ মাজত, ভাৰত চৰকাৰ অসম চৰকাৰৰ মাজত যেতিয়া চুক্তি হৈছিল, তেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হওক বা বি টি চিৰ বৰ্তমান শ্ৰী প্ৰমোদ বড়ো ডাঙৰীয়া স্পষ্টভাৱে কৈছিল যে এইখনে ফাইনেল এণ্ড কম্প্ৰেহেনচিভ পিচ একৰ্ড। কিন্তু শান্তি চুক্তি হোৱাৰ পিছতো আমি দেখিবলৈ পালোঁ এন এল এফ বি হওক বা তেনেকুৱা পৰৱৰ্তী সময়ত আৰু বিভিন্নটা উগ্ৰপন্থী সংগঠন পৃথক বড়ো ৰাজ্য গঠনৰ দাবী লৈ কিন্তু আত্মপ্ৰকাশ কৰিছে। পৰৱৰ্তী সময়ত বিভিন্ন উগ্ৰপন্থী সংগঠন ইয়াত ডেজিগনেটেড কেম্পলৈ বা তেখেতসকল আত্মসমৰ্পণ কৰি উভতি আহিছে। তো এই ক্ষেত্ৰত আমি এক ৰাজনৈতিক ষড়যন্ত্ৰ ইয়াত আমি দেখিছোঁ। আমাৰ কথা স্পষ্ট, আমি শান্তি বিচাৰোঁ। বি টি চি অঞ্চলৰ জনগণৰ ওপৰেৰে বহুতো ইয়াত অত্যাচাৰ, বিভিন্ন ইয়াত ঘটনা পাৰ হৈ গৈছে, বহুতো ধুমুহা পাৰ হৈ গৈছে। বি টি চি অঞ্চলৰ সৰ্বস্তৰ সাধাৰণ জনতাই শান্তি বিচাৰে আৰু শান্তি ৰক্ষাৰ ক্ষেত্ৰত চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰি বি টি চিখন অস্ত্ৰমুক্ত কৰি তোলক, সন্ত্ৰাসমুক্ত কৰি তোলক। আৰু প্ৰমোদ বড়ো ডাঙৰীয়াই যি শান্তিৰ শ্লোগান দিছিল, প্ৰকৃতাৰ্থতে শান্তি ৰাজপথত তথা এই অঞ্চলত ৰূপায়িত কৰক, নহ'লে শান্তিৰ শ্লোগান দিয়াৰ কথাষাৰ কিন্তু কোনো ধৰণৰ ভেলু নাথাকিব, শান্তি চুক্তিৰো কিন্তু কোনো ধৰণৰ ভেলু নাথাকিব। চৰকাৰক আমি দাবী জনাইছোঁ, গৃহ বিভাগক দাবী জনাইছোঁ, বি টি চিৰ শান্তি ঐক্যত আঘাত হানিব পৰা কোনোবা শক্তিয়ে হাতত অস্ত্ৰ লৈ বেআইনীভাৱে যদি কিবা কৰিব বিচাৰিছে, চৰকাৰে কঠোৰভাৱে আইনীভাৱে দমনৰ ব্যৱস্থা গ্ৰহণ কৰক।